হেল্ল' ফ্ৰেণ্ডছ, প্ৰথমে মই মোৰ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি মই বনাবলৈ লৈছোঁ ভাত কেৰেলা, খুবেই ধুনীয়া এটা ৰেচিপি। যিহেতু ভাত কেৰেলা এতিয়া ওলাইছে, এতিয়া এইটো সময়ত ভাত কেৰেলা খাবলৈও ভাল লাগে। আৰু মই আজি যিদৰে বনাওঁ আশা কৰোঁ আপোনালোকে আজি ৰেচিপিটো চাই ভাল পাব। তাৰ বাবে মই এনেকৈ কাটিছোঁ, এনেকৈ কাটিলে অলপ ধুনীয়া দেখা যায়, দেখাত ভাল হয়। আৰু এয়া মোৰ কটা হৈ গ'ল, এয়া মোৰ কটা হৈ গ'ল। এতিয়া মই হালধি পাউডাৰ আধা চামুচ দি দিলোঁ। এতিয়া সোৱাদমতে নিমখ দি দিম, আধা চামুচ নিমখ দিছোঁ। এতিয়া তিনি চা দুই চামুচমান বেচন দি দিলোঁ মই। এতিয়া মই কণী এটা এড কৰিলোঁ। ইয়াতে এতিয়া মই ভালকৈ হাতেদি মিলাই ল'ম গোটেইখিনি। এতিয়া এইটো মিলোৱা হ'ল, পিছতে এইটো পেনটো দি দিছোঁ। এতিয়া মই ইয়াতে দি দিম মিঠাতেল। এইটো মোৰ তেলটো গৰম হৈ গৈছে। এতিয়া মই এটা এটাকৈ দি দিম, গোটেইখিনি নহয়, একেবাৰে এটা এটা মানে দুবাৰ কৰি দিব লাগিব, একেবাৰে নিদিওঁ, দুবাৰ বেছি নাভাজোঁ, অলপ যাতে ৰং চোৱাকৈ ভাজিম। খালি এটা এতিয়া ভালকৈ মই এটা এটাকৈ উলিকাই দিম, এটা ঠাক কৰি দিছোঁ। সেইখিনি হৈ গৈছে, মই নমাই ৰাখিম। গেছৰ জুইটো মই একেবাৰে কমত ৰাখিছোঁ, ল' ফ্লেমত ৰাখিছোঁ, যাতে দুটা চাইডত ধুনীয়াকৈ ৰঙা হৈ যায়, জ্বলি নাযায়, এনেকৈ ৰাখিছোঁ মই গেছৰ জুইটো। পিছত গোটেইখিনি হৈ গ'ল ভাতকেৰেলা। এনেকৈ ফ্ৰাই কৰি খালেও ভাল লাগে, আমি এনেকৈ ফ্ৰাই কৰি খাওঁ। মই গোটেইখিনি নমাই ৰাখিম। পুনৰ মই সেইটো কেৰাহীতে আকৌ অলপ দি দিম মিঠাতেল। তেলখিনি গৰম হ'ব দিম, আৰু তেল গৰম হোৱাৰ লগে লগে মই দিছোঁ ইয়াতে আধা চামুচ কালজিৰা, আৰু দিছোঁ আধা চামুচ জিৰা। আৰু জিৰা দিয়াৰ পিছতে মই দিছোঁ আকৌ কাটি ৰখা দুটা পিঁয়াজ। দুটা কেঁচা জলকীয়া দিছোঁ, আৰু দুটা ৰহুন দি দিছোঁ মই কেইটামান। এই পিঁয়াজখিনি ভালকৈ ভাজি ভাজি ল'ম। পিঁয়াজটো ভজা হ'ল কাৰণ মই পিঁয়াজ বেছি নাভাজোঁ, গ্ৰেভি বনাব লাগিব, সেইকাৰণে মই এইটো বিলাহী কাটি ৰাখিছোঁ। বিলাহীটো মই জ্বলচ বনাই দিয়া নাই, এনেই কাটি দিছোঁ গোটাকৈ। এতিয়া অলপমান ভাজি ল'ম মই বিলাহী আৰু পিঁয়াজ। এইখিনি মই ভালদৰে ভাজি লৈছোঁ। এতিয়া দি দিম এতিয়া আধা চামুচ হালধি পাউডাৰ আৰু আধা চামুচ দিছোঁ শুকান জলকীয়া পাউডাৰ অলপ দি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে লৰাই দিম। এতিয়া লৰাৰ পিছত মই ইয়াতে অলপ নিমখ দি দিছোঁ, সোৱাদমতে নিমখ দি দিছোঁ মই। এতিয়া এইখিনি মই ভালদৰে ভাজি লৈছোঁ, এতিয়া ভজা হ'ল। এতিয়া মই বিলাহী গোটাকৈ দিছোঁ, সেইকাৰণে মই অকণমান পানী দি দিম। পানী দিয়াৰ পিছতহে অলপ বিলাহীটো গলি যাব। এতিয়া মই বিলাহীখিনি পূৰা গলি গৈছে। এতিয়া মই ইয়াতে লৈছোঁ বেহৰ, সেইটো পেষ্ট বনাই লৈছোঁ। এতিয়া মই এইটো বেহৰ দি দিম।
এখিনি অলপ ভালদৰে মই লৰাই দিম আৰু এখিনি অলপ ভালদৰে ভাজিব লাগিব এতিয়া মই এখিনি ভালকৈ ভাজি লৈছো তেতিয়া মই ইয়াতে দি দিম এক কাপ পানী খুব বেছি পানী নিদিওঁ অলপে দিম যাতে গ্ৰেভি হৈ থাকে বেছি পানী দিলে ভাল নালাগিব এক কাপ পানী দি দিছোঁ এখিনি অলপ উতলিবও দিম এইটো উতলি আছে পুৰা উতলি থাকোঁতে মই এইটো ভাতকেৰেলা এটা এটা দি দিম ভাতকেৰেলা যিহেতু মই ভাজি থৈ দিছোঁ বেছি টাইম নালাগে 5 মিনিটৰ কাৰণে মই দি দিলোঁ এইটো হৈয়ে গৈছে ৰেডি হ'ল এতিয়া মই গেছটো অফ কৰি দিম এইটো হৈ গৈছে এতিয়া মই বাতি এটাত নুমাই ৰাখিছোঁ আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট এটা কৰি জনাব আৰু যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু মোৰ ভিডিঅ'টো যদি নতুন চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব আৰু মোৰ আহিবলগীয়া সকলো ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব আৰু আজিৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল থেংক ইউ